ৰাজচক্ৰ কাৰ্যালয় বন্ধৰ সিদ্ধান্ত তীব্ৰ ক্ষোভ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰতিবাদৰ ছয়গাঁও ৰাষ্ট্ৰীয় ঘাইপথত ছয়গাঁও সুৰক্ষা সমিতিৰ প্ৰতিবাদকাৰীৰ ৰূপত সমষ্টিটোৰ প্ৰাক্তন বিধায়ক তথা মন্ত্ৰী ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় বন্ধ নকৰিবলৈ দাবী তুলি চৰকাৰ বিৰোধী প্ৰতিবাদৰে শনিবাৰে ছয়গাঁও উত্তাল কৰি তোলে ছয়গাঁও সুৰক্ষা সমিতি প্ৰতিবাদত অংশ লয় সমষ্টিটোৰ প্ৰাক্তন অগপ বিধায়ক তথা মন্ত্ৰী ডক্টৰ কমলাকান্ত কলিতা ক্ষুব্ধ প্ৰতিবাদকাৰীয়ে দাহ কৰে ৰাজচক্ৰ কাৰ্যালয় বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তৰ প্ৰতিলিপি ছয়গাঁও ৰাজচক্ৰ আৰু ছয়গাঁও ৰাজচক্ৰই নহয় ছয়গাঁও পুৰণি সমষ্টিৰ ভালেবিলাক কাৰ্যালয় বিলুপ্তি কৰাৰ কাৰণে ইতিমধ্যে চৰকাৰে প্ৰচেষ্টা লৈছে আমি ছয়গাঁও ৰাজচক্ৰটো ব্ৰিটিছৰ দিনৰ এটা ৰাজচক্ৰ ঐতিহাসিক ৰাজচক্ৰ আপোনালোকে সকলোৱে জানে দক্ষিণ কামৰূপৰ প্ৰথম ৰাজচক্ৰ হিচাপে যেতিয়া ব্ৰিটিছ শাসন আছিল তেতিয়াও ছয়গাঁও ৰাজচক্ৰটোৱে আছিল তাৰ এইটো হৈছে ইয়াৰ পিছতে অন্য দক্ষিণ কামৰূপৰ ৰাজচক্ৰ হৈছে ছয়গাঁওবাসী ৰাইজৰ যিটো স্বাভিমান সেই স্বাভিমানটো আঘাত অনা হৈছে আৰু তেনে কাৰ্যক ছয়গাঁওবাসী ৰাইজে কেতিয়াও সমৰ্থন নকৰে মাজুলীটো ৰাজচক্ৰৰ কাৰ্যালয় স্থানান্তৰৰ বিৰোধিতাৰে সাব্যস্ত হয় বিক্ষোভ কাৰ্যসূচী উজনি মাজুলী ৰাজচক্ৰৰ কাৰ্যালয় স্থানান্তৰৰ বিৰোধিতা আচুৰ ৰাজ্যৰ আন আন ৰাজচক্ৰৰ কাৰ্যালয় স্থানান্তৰৰ সিদ্ধান্তৰ লগতে উজনি মাজুলী ৰাজচক্ৰৰ কাৰ্যালয় স্থানান্তৰৰ প্ৰস্তাৱ গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে মাজুলী জিলা ছাত্ৰ সন্থাই এই সিদ্ধান্ত বাতিল কৰিবলৈ তীব্ৰ দাবী উত্থাপন কৰাৰ লগতে সিদ্ধান্ত বাতিল নকৰিলে ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলি হুংকাৰ দিয়ে মাজুলী জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদকাৰীসকলে উজনি মাজুলী যি ৰাজচক্ৰ কাৰ্যালয় কৰ্তনৰ সিদ্ধান্ত এই সিদ্ধান্ত মানি লোৱা নহ'ব আৰু উজনি মাজুলীবাসী বৃহত্তৰ ৰাইজৰ স্বাৰ্থত এই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ আৰু এয়া ৰাজহ মন্ত্ৰীগৰাকী হওক বা অসম চৰকাৰখনৰ মুৰব্বী মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ চৰম দুৰ্বলতা প্ৰকাশ পাইছে ছয়গাঁৱৰ পৰা ধ্ৰুৱজ্যোতি দাস আৰু মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকী নিউজ ১৮ অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ ১৮ এপ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ ১৮ এপ